মৰ্ণিং আৰু এতিয়া হৈছে 7:34 আৰু মই এতিয়া উঠিম লে শুই আছে বাৰু আৰু আজি হৈছে সোমবাৰ আজি কেইটাই বাৰু আজি হৈছে 24 তাৰিখ আৰু এতিয়া সময়খিনিৰ পৰা লৰালৰি হয় এতিয়া উঠি লওঁ ফাৰ্ষ্টতে মই ঘৰ চৰ মচি পূজা কৰি খোৱাটো বনাই লওঁ তাৰপিছত লগ পাই আছোঁ আজি ভাবিছোঁ মই শুই উঠাৰ পৰাই ভিডিঅ' বনাম আজি দিনটো আৰম্ভণি আপোনালোকৰ লগতে কৰোঁ মানে ঠিক আছে চাই থকা ভিডিঅ'টো এতিয়াই কৈ দিছোঁ কথাটো কাৰণ ভিডিঅ'টো এতিয়া যিহেতু বনাইছোঁ কিমানখিনি দেখাব পৰা নাজানো কিন্তু দেখাবলৈ চেষ্টা কৰি আজি গোটেইখিনি কিন্তু আপোনাৰ ভিডিঅ'টো চাই থাকিব দেই এতিয়া দেখিছেনে কোনো উঠা নাই এয়া এতিয়া মই ঘৰ চৰ মচি আজৰি এইফালে ফেনো চলাই দিছোঁ এতিয়া সোনকালে শুকাব আৰু টিকা পিটিক কৰি থাকিলে ভাল নালাগে সেইকাৰণে পটাপট শুকাবৰ কাৰণে ফেনখন চলাই দিছোঁ এতিয়া মোৰ ঘৰ চৰ মচি হৈ গ'ল আৰু মই ফেন চলাই দিছোঁ সেইটো শুকাব লাগিব নবা উঠি গ'লে আকৌ টিকা পিটিক খাব মই সেনেকৈ হ'লে ভাল নালাগে আৰু এতিয়া মই বাছ কৰিছোঁ গা ধুম চাই দিব ভিডিঅ'টো এতিয়া গা পা ধুই মেলি আজৰি হ'লোঁ আজৰি হৈ মেলি এতিয়া এয়া খাব লৈছোঁ ৰাতিপুৱাই গৰম পানী খোৱাৰ পিছতে চাহ খাওঁ এওঁলৈ লৈ আনিছোঁ তাৰপিছত ৰুমবিলাক নাচাব আৰু লেতেৰা হৈ আছে চাফা কৰিমে লাহে লাহে আৰু এতিয়া গৰম পানী খাই লৈছোঁ বতৰটোতো অকণমান আগত সেমেকাই হৈ আছিলে চাওঁগৈ বোলক বাহিৰত গৈ কিনে ৰ'দ দিছেনে এয়া লোৱা পানী মই ৰাতিপুৱা একেতে শুই উঠি কি খেলাইছোঁ এইবোৰ এইবোৰ খেলে ৰাতি এডাবলৈকে দুটামান বজালৈকে খেলে এইবোৰ এইবোৰ খেলি থাকে কি খেলে তেহে জানে আৰু সকলোকে গুড মৰ্ণিং কৈ দিয়া কৈ দিয়া গুড মৰ্ণিং কোৱা আৰু এইফালে চব ফেন চলি আছে আৰু এইবোৰ চফা কৰাই নাই কৰিম আৰু দেৰিকে এই বতৰটো এই দেখিছেনে কিমান ঠাণ্ডা বাপৰে ৰ'দ চ'ত নাই এইফালে বিট ভাজি বিট মটৰ আলু এনেকৈ বনাম এতিয়া ৰাতিয়ে কাটি থৈছিলোঁ মায়ে কাটি থৈছিলে আৰু এতিয়া মই পাকঘৰত এইফালে মই পানী গৰম কৰিছোঁ এইফালে দাইল পাতি থৈছোঁ কুকাৰত যিহেতু একেত খাই যাব লাগিব আৰু মই নোখোৱাকৈ নপঠিয়াওঁ আৰু এইখিনি সময়ত খুব লৰালৰি হয় তথাপিও মই ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম মানে দিনটো কিনো কৰোঁ সেইবিলাককে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কিমানখিনি দেখাব পাৰোঁ নাজানো আৰু এতিয়া বনাব লৈছোঁ ৰুটি চাই থাকক ভিডিঅ'টো এতিয়া মই বনাব লৈছোঁ ৰুটি আৰু এইফালে আটা খচি ল'ব লাগিব ফাৰ্ষ্টতে আটা নিমখ আৰু অকণমান ৰিফাইণ্ড তেল লৈ লৈছোঁ আৰু এইটো হৈছে ৰঙা আটা এইটো খালে ভাল আৰু বগাটোতকৈ এতিয়া মই বনাই লওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো বজানে এতিয়া আহিলোঁ ৰুমলৈ আৰু এখেত গ'ল অফিচলৈ এতিয়া মই এইখিনি চফা কৰিব লাগিব যিহেতু চফা কৰা নাই এয়া এতিয়া মই খাব লৈছোঁ ৰুটি মায়ে মই এতিয়া খাব লৈছোঁ আচলতে ৰাতিপুৱা সময়খিনি বহুত লৰালৰি হয় ভালকৈ দেখাম বুলি ভাবিলেও দেখাব নোৱাৰোঁ যিহেতু সোনকালে যাব লাগে খাই মেলি তাৰপাছত এয়া এতিয়া মই খাব লৈছোঁ আৰু এইফালে বিটটো খাব লাগে ভাল খালে হয় আৰু এতিয়া আছে বাকী বিশ্বাস নাপাৰিবলৈ আছে কামখিনি কৰি লওঁ তাৰপিছত আৰু মই কালি আনিছিলোঁ ফুল কি কি ফুল আনিলে আপোনালোকক দেখাম আপোনালোকে ভিডিঅ'টো চাই থাকিব এঘৰলৈকে এতিয়া মই মোবাইলটো চাৰ্জ দি লওঁ তাৰপিছত গান শুনি শুনি কাম কৰি ভাল লাগে তাৰপিছত চাৰ্জ দিম তাৰপিছত আকৌ কাপোৰ ধুব আছে কাপোৰখিনি ধুই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক দেই চাই থাকিব ভিডিঅ'টো দেখিছেনে একদম ডাৱৰীয়া বতৰ আৰু এয়া মই এতিয়া ফুলখিনি ৰুই ল'ম যিহেতু কালি আনিছিলোঁ বহুতকেইটা দেখাম বাৰু এইকেইটা দেখাম মই তললৈ গৈ লওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব আপোনালোকে এই জ্বলাকেইডাল থৈ দিলে হ'ব এইকেইডাল
ডাঙৰবিডাল ভিডিঅ' কৈছে আপুনি গান এটা গাওক কি গাইছিলে ফুল নাই নহয় আকৌ গাওক ধুনীয়া এটা গান ইমান ধুনীয়া চবে চাব আপোনাক কিমান মানুহে চাব চাই আছে এতিয়া কিমান মানুহে চাই আছে গাই দিয়ক পইচা নিদিব নহবা গাক ভাত খাবলৈ নাপাওঁ পইচা নাপাওঁ কিবা এটা কওক যি জানে সেইটোকে কওক যি জানে সেইটোকে কওক আকৌ এতিয়া আহিলো পাকঘৰত যিহেতু দুপৰীয়া খানা বনাব লাগিব আৰু একদম চিম্পলকে বনাই ৰাখি থ'ম এফালে আলু কণী তৰকাৰী বনাম এফালে ফ্ৰাই কৰি ল'লো এতিয়া আজৰি মানে ভাত বনালো ভাত দাইল তাৰপিছত কণী তৰকাৰী বনালোঁ তেনেকৈ বনালোঁ বনাই মেলি ৰুমলৈ আহিলোঁ ভাবিলোঁ অকণমান শুই লওঁ যিহেতু বতৰটো ইমান বেয়া কৰিছে আৰু এনেকুৱা বতৰ হ'লে মোৰ বিৰাট মূৰ ঘূৰাই মানে কাম কৰিবলৈ মন নাযায় মূৰটো ঘূৰাই থাকে আৰু পিঠিটো এইফালে অকণমান বিষাইছে তাকে ভাবিলোঁ অকণমান শুই লওঁ আৰু এখেত আহিলেহে মই ভাত খাম দুইটাৰ লগতে যিহেতু খাওঁ সদায় আৰু এতিয়া তেখেত অহালৈকে অকণমান শুই লওঁ আৰাম কৰি লওঁ মানে আৰু মোবাইল চাম কিবাকিবি তেনেকৈ আৰু বতৰটো আকৌ বৰষুণ দিছে এয়া একদম ৰ'দ নাই একদম ৰ'দ নাই ভাবিলোঁ কৈ লওঁ মানে ৰাতিপুৱাৰ পৰা যিহেতু ষ্টাৰ্ট কৰিছোঁ সেইকাৰণে সকলোবিলাক দেখাই থাকিম আপোনালোকক আৰু ধূপ জ্বলাটো দেখুওৱা নাই আৰু ৰাতিপুৱা চাহ খোৱা সময়খিনি দেখুওৱা নাই কিয়নো সেইখিনি সময়ত ইমানেই ব্যস্ত হৈ যাওঁ ন মানে মোবাইল চাবলৈ টাইম নাপাওঁ মানে যেনে তেনে এখেতক বনাই মেলি খুৱাই পঠিয়ালেহে মানে মনটো ভাল লাগে সেইটো কাৰণে আৰু নানীও আহিলে নানী আহি এইবিলাক কলপুলি মানে পচলা কাটিলে তাৰপিছত চাহ দিলোঁ চাহ খালে চাহ নোখোৱা কেতিয়াও নাযায় সদায় চাহ খায় আৰু দিব লাগে পইচা যি 10 টকা এটা দিলোঁ ভাল পায় তাৰপিছত আৰু দেখিলে ফুলখিনি ৰুলোঁগৈ মাটি চাটি চুই ঠাণ্ডাও লাগিছে আৰু ইমান ঠাণ্ডাত পানী চুব মন নাযায় যিহেতু টেংকীৰ পানী কিমান ঠাণ্ডা আপোনালোকে জানেই যাৰ যাৰ ঘৰত আছে টেংকী আৰু সেয়াই আৰু এতিয়া অকণমান শুই লওঁ তাতকৈ অলপ সৰু সৰু কৰিবা পিচটো আৰু
আৰু এতিয়া মই শুই উঠিলোঁ মানে ভাত পানী খাই মেলি আকৌ শুলোঁ তাৰপিছত এতিয়া মাক বোলো মাতি থৈ আহোঁ চাহ খাবলৈ মা যিহেতু তলত আছে মাছ লৈ আছে তাকে আপোনালোকৰ আগতো শ্বেয়াৰ কৰিছোঁ এইফালে দেখিছেনে ইমান ধুনীয়া গোলাপ ফুল এইখিনি মায়ে ৰোৱা বাৰু আগৰে হয় ইমান ধুনীয়াকৈ ফুলিছে ভাল লাগিছে দেখি আৰু ভিডিঅ'টো চাই থাকক আৰু এতিয়া এইয়া এতিয়া মই আছোঁ বাহিৰত এইফালে দেখিছেনে আমাৰ চব ভাঙি এদায় কেলে ভঙা হৈছে আপোনালোকক ক'ম বাৰু আৰু এতিয়া মই চাহ বনালোঁ বনাই মেলি এখেতক দি থৈ আহিছোঁ মাক মাতিবলৈ তললৈ আহিলোঁ মায়ে যিহেতু মাছ লৈ আছে মানে কাটি থৈ যাব কাটিবলৈ যিহেতু অসুবিধা সেইটো কাৰণে ইয়াত এতিয়া আমি গৈ আছোঁ ওপৰলৈ মাছখিনি দিয়ক কাটিব দিগদাৰ হয় কাৰণে কাটি দিছে আৰু কি মাছ এইটো চিতল এয়া চিতল মাছ এতিয়া আমি ওপৰলৈ গৈ আছোঁ বোলে মই চাহ বাকি থৈছোঁ আৰু খাওঁগৈ আৰু এতিয়া যাব লৈছোঁ বজাৰ এইকেইডাল অকণমান চুচি আহোঁগৈ আৰু দুটামান কামো আছে তাকে এখেতৰ লগতে যাওঁ মানে বজাৰত থৈ যাবগৈ ওচৰতে দুইমিনিটমান লাগে আৰু আমাৰ ঘৰৰ ওচৰতে কাৰণে একো টেনশ্যন নাই এতিয়া গৈ থাকোঁ এইফালে এতিয়া সময় হৈছে 10 বাজিব চাৰে 10 হ'বলৈ হ'ল আৰু ভাত পানী খাই আজৰি হ'লোঁ অথনি বজাৰ গৈছিলোঁ যিহেতু কামকেইটামান আছিলে বুলি ক'লোঁ কামকেইটা কৰিলোঁ তাৰপিছত অকণমান দেৰি জুই ফুৱালোঁ গোটেইকেইটাই আৰু এতিয়া আমি শুব লৈছোঁ মই বাৰু শুম এতিয়া আৰু এখেত এইবিলাকত চোৱাত বিজি আৰু ভাবিলোঁ ভিডিঅ'টো শেষ কৰোঁ আজি দিনটো কেনেকৈ কি কৰিলোঁ সকলোবিলাক আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আজিলৈ গুড নাইট বাই বাই গুড নাইট কৈ দিয়া গুড নাইট অ'কে বাই আকৌ নতুন ভিডিঅ' লৈ পুনৰ আহিম